দিনত মই কাম কৰছো জুগালি কাম কৰছো ৰাতি হলে মই পঢ়িছো আৰু ৰাতিপুৱা 5টা বজাত মই ফিল্ডত যাই পাইছো ফিল্ডত গৈ দৌৰিছো 8টা বজাত কামৰ গৈ গৈছো গৈছো আকৌ ৰেগুলাৰ কৰিছিল ৰেগুলাৰ ৰেগুলাৰ মোৰ মাক একেটাই কথা কম যে মোৰ কাৰণে যিমান কষ্ট কৰিছে মই এতিয়া যদি ইয়াৰ মাৰ মুখত মই হাঁহি উঠি ফুটাব পাৰোঁ তাৰে মই আশা কৰোঁ অনুভৱ এইটো কৈ বুজাব নোৱাৰি বহুত কষ্ট কৰা হৈছে না তাৰপিছত যেতিয়া সফলতা পোৱা যায় তেতিয়া আৰু চব কষ্ট পাহৰা যায় কৈ বুজাব নোৱাৰি কেনেকৈ মানে মনত মানে ফূৰ্তি লাগি আছে কিমান দিনে পৰিশ্ৰম আছে তোমাৰ প্ৰায় 3 বছৰ 3 বছৰ ধৰি কষ্ট কৰিছে কষ্ট কৰিছে ৰেগুলাৰ ৰেগুলাৰ কৰিছিলে না আৰু শৈক্ষিক ক্ষেত্ৰত কাক সহায় লৈছিলে শিক্ষাৰ ক্ষেত্ৰত মই এম এছ গুৰু আছিল বিজু ছাৰ আছিল ডি এছ ৰাথৰ এইটো অনলাইনভাৱে অনলাইন ক্লাছ লৈছিলোঁ আৰ্মি ষ্টাডি নামত তাৰপৰা চাইছোঁ তাতে ৰেগুলাৰ কৰিছিলা ৰেগুলাৰ কৰিছোঁ আৰু বৰ্তমান তোমাৰ বয়স কিমান যদি কল্পনা দেখোঁ বৰ্তমান মোৰ বয়স হ'ল 20 বছৰ 3 মাহ কিমান বছৰৰ পৰা তুমি আৰম্ভ কৰিছিলা 17.5 সিহঁতক মই কওঁ যে সিহঁতক পাক আমি মই যেনেকৈ সফলতা দিছোঁ চবৰে মুখত হাঁহি উঠক সেইটো মই আশা কৰোঁ যে চবেই পাক জানো তোমাৰ পিতৃ নাই পিতৃ নোহোৱা স্বত্বেও তুমি কেনেদৰে আগবাঢ়ি গৈছিলা শৈক্ষিক ক্ষেত্ৰখন এতিয়া পিতৃ নাই পিতৃ এতিয়া ঢুকাইছে এতিয়াতো উপায় নাই এতিয়াতো ঢুকালে মানুহটো বহুত দিন আহে নিজে কষ্ট কৰিবই লাগিব আৰু মোৰ ডাঙৰ দাদা অলপ কষ্ট কৰিছিল মানে টকা পইচা দিছিল আৰু আৰু ঘৰটো চলাইছিল ময়ো অলপ শেষত মই কাম বন কৰিছোঁ গতিকে দিনত মই কাম কৰিছোঁ যোগালি কাম কৰিছোঁ ৰাতি হ'লে মই পঢ়িছোঁ আৰু ৰাতিপুৱা 5টা বজাত মই ফিল্ডত যাই পাইছোঁ ফিল্ডত গৈ দৌৰিছোঁ 8টা বজাত কামৰ গৈ গৈছোঁ গৈছোঁ আকৌ ৰেগুলাৰ কৰিছিলে ৰেগুলাৰ ৰেগুলাৰ সফল হ'ব পাৰি পিতৃ মাতৃৰ মুখত হাঁহি বিৰিঙিছে আৰু ঠিক কি ক'বা মোৰ মাক একেটাই কথা কম যে মোৰ কাৰণে যিমান কষ্ট কৰিছে মই এতিয়া যদি ইয়াৰ মাৰ মুখত মই হাঁহি উঠি ফুটাব পাৰোঁ তাৰে মই আশা কৰোঁ দেশ মাতৃ কেনেকৈ সেৱা কৰিবা মোৰ মনৰ পৰা যিমান পাৰোঁ সিমানে কৰিম বুলি চেষ্টা কৰিম আৰু যিমান সিহঁতে দিয়ে দায়িত্ব কামত মই সেইটো কৰিম কি কৈছে দৰিদ্ৰতা যে কেতিয়াও সফলতাৰ হেংগাৰ হ'ব নোৱাৰে তাকেই এবাৰ আকৌ দলগাঁৱৰ যুৱক হাতেমালিয়ে প্ৰমাণ কৰি দিলে কাৰণ চাওক যিজন যুৱকৰ পিতৃ ঢুকোৱাৰ পিছত নিজে দিন হাজিৰা কৰি তেওঁ ভাৰতীয় লেভেলৰ মানে ইণ্ডিয়ান লেভেলৰ অগ্নিবীৰৰ দৰে এটা পদত তেওঁলোকে আজি এক্সেলেণ্ট মাৰি আপোনাৰ 200 নম্বৰৰ ভিতৰত 180 নম্বৰ তেওঁলোকে পায় তেওঁ পায় আজি যি সফলতা কৰি আনিলে তাৰ কাৰণে আমি দৰং জিলা আমচুৰ পৰা তেখেতক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি আশাবাদী যে এই যুৱকজনৰ দ্বাৰা এই সমাজৰ প্ৰতিটো যিসকল যুৱকে মোবাইলত অনবৰতে লাগি থাকে গেম খেলি থাকে তেওঁলোকে তেওঁক প্ৰতিফলিত কৰি যে আমি যদি এটা বস্তু ঠিক কৰি লওঁ যে আমি মানে আমাৰ আপোনাক কি বুলি কয় প্ৰেক্টিছ যদি ভালকৈ কৰোঁ আপোনাৰ নিজৰ ডিম যদি এটা মানে সঠিক কৰিব পাৰোঁ তাত কেনেকৈ আমি সফলতা হ'ব পাৰিম তাৰ ওপৰত নিশ্চয় কাম কৰিলে বা কষ্ট কৰিলে সফলতা আহিবই আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ